বিশ্লেষণ 2024লৈ মই বিজু কুমার ডেকাই আপোনালোক সকলোকে স্বাগতম জানাইছো সমষ্টি ভিত্তিক কেতবোৰ তথ্য আপোনালোকৰ সমুখত দাঙি ধৰি আছো আৰু অহা কাইলৈ পুৱা 8 বজাৰ লগে লগে ভোট গণনা পৰ্ব আৰম্ভ হ'ব সকলো ৰাইজে অধীৰ আগ্ৰহে উদ্বিগ্নতাৰে ৰৈ আছে আসলতে নিজে সাব্যস্ত কৰা ভোটৰ বিনিময়ত তেওঁ নিজৰ পছন্দৰ প্ৰাৰ্থী আপোনাৰ নিজৰ পছন্দৰ প্ৰাৰ্থী গৰাকী যাক আপুনি ভোট দিছিল তেওঁ জয় লাভ কৰিব নে নকৰে সেই লৈ পেলাই খুব সম্ভৱতঃ আপুনি উদ্বিগ্ন হৈ আছে আমি সকলো ৰাইজ উদ্বিগ্নতাৰে বাট চাইছোঁ অহাকালি দিনটোলৈকে 18 সংখ্যক লোকসভাত আসলতে প্ৰতিটো সমষ্টিত কোনগৰাকী প্ৰাৰ্থী জয়ী হ'ব প্ৰাৰ্থীসকল যিয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে সকলোৱে উদ্বিগ্নতাৰে বাট চাইছে আজি নিশাটো কেনেবাকৈ পাৰ হ'লে কাইলৈ পুৱা 8 বজাৰ লগে লগে আৰম্ভ হ'ব ভোট গণনা পৰ্ব 7 বজাতে আৰম্ভ কৰিব প্ৰস্তুতি এতিয়া কথা হ'ল এই এটা দিনৰ আগমুহূৰ্তত আমি যোৰহাট সমষ্টিৰ বিষয়ে জনাব বিচাৰিছোঁ আচলতে যোৰহাটক লৈ পেলাই সকলোৰে উদ্বিগ্নতা অসম কংগ্ৰেছৰ যুৱৰাজ হিচাপে খ্যাত জনাজাত গৌৰৱ গগৈ এই সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু অসমৰ ৰাইজ এই লোকসভা সমষ্টিক লৈ পেলাই বিভিন্ন মহলত বিভিন্ন চৰ্চা চলিছে হাতে ঘাটে বজাৰে সকলোতে চৰ্চা গৌৰৱ গগৈ জিকিবনে গৌৰৱ গগৈৰ বিপৰীতে বিজেপিৰ ছিটিং সাংসদ ছিটিং এম পি তাত তপন কুমাৰ গগৈক পক্ষেপ কৰা হৈছিল তপন গগৈ আৰু গৌৰৱ গগৈ দুই গগৈৰ মাজত ভীষণ প্ৰেমময় যুদ্ধ এইবুলি 2024ৰ লোকসভা নিৰ্বাচনত হ'ল বুলি বহুতেই কৈছে আৰু ৰাইজো এই সন্দৰ্ভত উদ্বিগ্নতাৰে বাট চাইছে যোৰহাট লোকসভা সমষ্টিৰ প্ৰতিগৰাকী ভোটাৰৰ মন মগজুত এইটোৱেই ক্ৰিয়া কৰি আছে যে গৌৰৱ গগৈ জিকিব নে হাৰিব অসমৰ ৰাইজো উদ্বিগ্নতাৰে বাট চাইছে আনহাতে বিৰোধী কংগ্ৰেছৰ নেতৃত্বত যিসমূহ ৰাজনৈতিক দল একত্ৰিত হৈছিল সেইসকলৰ নেতৃত্ব তেওঁলোকৰ কৰ্মীসকলেও উদ্বিগ্নতাৰে বাট চাইছে আৰু শাসকীয় পক্ষৰ পৰা দাবী কৰা হৈছে বিজেপিৰ তৰফৰ পৰা দাবী কৰা হৈছে যে সৰ্বশেষত তপন কুমাৰ গগৈয়ে কম ভোটত হ'লেও জয় লাভ কৰিব কিন্তু অহাকালি দিনটোলৈ আমি অপেক্ষা কৰিব লাগিব কিন্তু এই মুহূৰ্ততে এই দুগৰাকী দুই গগৈ তপন কুমাৰ গগৈ বিজেপিৰ প্ৰাৰ্থী আৰু কংগ্ৰেছৰ প্ৰাৰ্থী লোকসভাত কংগ্ৰেছৰ ডেপুটি চিফ এইগৰাকী ডেপুটি অপজিশ্যন লিডাৰ গৌৰৱ গগৈ এই দুয়োগৰাকীৰ মাজতে মূল যুদ্ধখন যোৰহাটত হ'ল আৰু তেওঁলোকৰ মাজত কোনগৰাকী গগৈয়ে জয়লাভ কৰিব সেইটো বহু বিতৰ্কিত বিষয় এই মুহূৰ্তত কাইলৈ দিনটোলৈকে আমি অপেক্ষা কৰিব লাগিব কিন্তু এইবেলি এই যোৰহাট সমষ্টিত যি বহু বিতৰ্কিত বহু চৰ্চিত এই লোকসভা সমষ্টিটোত এইবেলি ভোটদানৰ হাৰ আছিল 79.89% আৰু বহুতে কয় যে অসমৰ বিভিন্ন প্ৰান্তত বসবাস কৰা চাকৰি সূত্ৰে কৰ্মসংস্থাপনৰ সূত্ৰে সেইসকল ভোটাৰেও যোৰহাটৰ যিসকল ভোটাৰ বাহিৰত আছিল তেওঁলোকে এইবেলি ভোটাধিকাৰ সাব্যস্ত কৰাৰ বাবে ছুটি লৈ হ'লেও এইবেলি যোৰহাটত গৈ উপস্থিত হৈছে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে খুব সম্ভৱতঃ দুটা দশকৰ পাছত যোৰহাটত এনেধৰণৰ এটা পৰিৱেশ সূচনা হৈছে বুলি বহুতে ক'ব বিচাৰে এতিয়া কথা হ'ল সৰ্বশেষত কোনে জয়লাভ কৰিব অহা কাইলৈ অপেক্ষা কৰিব লাগিব আৰু এই লোকসভা সমষ্টি যোৰহাট লোকসভা সমষ্টিটো সমষ্টি পুনৰ নিৰ্ধাৰণে ব্যাপক প্ৰভাৱ বিস্তাৰ কৰিলে 10টা লোকসভা বিধানসভা সমষ্টি আছে এই লোকসভা সমষ্টিৰ অধীনত তাৰ ভিতৰত এইবেলি প্ৰতিটো সমষ্টিত সমষ্টিভিত্তিত ভোটদানৰ হাৰ কিমান হ'ল হৈছিল সেই সন্দৰ্ভত আপোনালোকক জনাইছোঁ ডিমৌ বিধানসভা সমষ্টিত এইবেলি ভোটদানৰ হাৰ আছিল 80.90% আৰু যোৰহাট সমষ্টিত সদৰ সমষ্টিটোত ভোটদানৰ হাৰ আছিল 75.49% মাহমৰা বিধানসভা সমষ্টিত ভোটদানৰ হাৰ আছিল 81.81% মাজুলী সমষ্টিটোত এইবুলি যোৰহাট লোকসভা সমষ্টিৰ অধীনলৈকে আহিছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত আৰু তাত 81% ভোটাধিকাৰ সাব্যস্ত হ'ল মৰিয়নী সমষ্টিটোত ভোটদানৰ হাৰ আছিল এইবুলি 77.73% আৰু নাজিৰা সমষ্টিত ভোটদানৰ হাৰ যিটো নাজিৰা সমষ্টিত বিৰোধী দলপতি দেৱব্ৰত শইকীয়া সেই বিধানসভা সমষ্টিৰ নাজিৰাত এইবুলি ভোটদানৰ হাৰ আছিল 81.71% তাৰপাছত শিৱসাগৰ সমষ্টিত অখিল গগৈ প্ৰতিনিধিত্ব কৰা এইটো সমষ্টিত এইবুলি ভোটদানৰ হাৰ আছিল লোকসভা নিৰ্বাচনত 80.56% সোণাৰী বিধানসভা সমষ্টিত এটা সময়ত এইটো সমষ্টিৰ পৰাই বিধানসভাৰ মজিয়ালৈকে আহিছিল তপন কুমাৰ গগৈ পৰৱৰ্তী সময়ত লোকসভা নিৰ্বাচন 2019ত প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু জয়ী হৈ গৈছিল এইবুলি এই সোণাৰী বিধানসভা সমষ্টিত 80.547% ভোটাধিকাৰ সাব্যস্ত হ'ল টিয়ক সমষ্টিটোত এইবুলি ভোটদানৰ হাৰ 79.39%
তিতাবৰ সমষ্টিৰ 79.49% ভোটাধিকাৰ সাব্যস্ত হৈছে এতিয়া আমি আপোনালোকৰ সমুখত দাঙি ধৰিব বিচাৰিছোঁ যে 2024 যি নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল এই নিৰ্বাচনত কি ফেক্টৰ হিচাপে কি কি দেখা গ'ল সমষ্টি পূৰ্ণ নিৰ্ধাৰণৰ বিষয়টো অতি গুৰুত্বপূৰ্ণ হিচাপে এইবুলি নিৰ্বাচনত কি ফেক্টৰ হিচাপে দেখা গৈছে বহুকেইটা সমষ্টি আছে লোকসভা সমষ্টি যি সমষ্টিত ব্যাপক হাৰত প্ৰভাৱ বিস্তাৰ কৰিল তাৰ ভিতৰত হ'ল যোৰহাট লোকসভা সমষ্টিৰ এটা অন্যতম এই সমষ্টিটোত মাজুলী অন্তৰ্ভুক্ত হৈছে মাজুলী অন্তৰ্ভুক্ত যোৰহাটত হোৱাটো অতি গুৰুত্বপূৰ্ণ কি ফেক্টৰ হিচাপে বিবেচিত হ'ল এইবেলি নিৰ্বাচনত তাৰ লগতে যোৰহাটত তৰুণ গগৈ উত্তৰাধিকাৰী হিচাপে উত্থান ঘটিছে আৰু তাতে নিয়োগ কৰা হ'ল প্ৰক্ষেপ কৰা হ'ল গৌৰৱ গগৈক তেওঁক আগৰ কলিয়াবৰ সমষ্টি বৰ্তমান কাজিৰঙা লোকসভা সমষ্টিটো পৰিত্যাগ কৰি তেওঁ যোৰহাটত তেওঁক টিকট প্ৰদান কৰিলে দলীয় হাইকমাণ্ডে সেইটো অতি ডাঙৰ আৰু এটা ডাঙৰ কি ফেক্টৰ হিচাপে চিহ্নিত হ'ল সাংসদৰ মজিয়াত গৌৰৱ গগৈ যি উদাত্ত ভাষণ সেয়াৰ প্ৰভাৱ সমগ্ৰ যোৰহাটত তাৰ প্ৰভাৱ বিস্তাৰ কৰা দেখা গ'ল আৰু সংসদৰ মজিয়াত গৌৰৱ গগৈ ভাষণক লৈ পেলাই এইবুলি আচলতে যোৰহাট লোকসভা নিৰ্বাচনত প্ৰতিটো নিৰ্বাচনী প্ৰচাৰত এক বিশেষ প্ৰভাৱ বিস্তাৰ কৰা দেখা গ'ল ঠিক একেদৰে কাৰ আন্দোলনৰ প্ৰভাৱ এইবুলি এই নিৰ্বাচনতো পৰা দেখা গৈছে আহোম জনগোষ্ঠীক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যি বিশেষ উদ্যোগ সেইটো এক বিশেষভাৱে এইবুলি বিজেপিয়ে তাত সমৰ্থন লাভ কৰিলে বা সহায় তাত লাভ কৰিলে কিয়নো আহোম জনগোষ্ঠীত সেই লাচিতৰ প্ৰতিমূৰ্তি বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰা লাচিত বৰফুকনৰ যি মান সন্মান গৌৰৱ সৌৰ্য বীৰ্য তাক বিশ্ব দৰবাৰলৈকে লৈ যোৱাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যেনেধৰণৰ ব্যৱস্থা ল'লে কাৰ্যব্যৱস্থা ল'লে সেইটো সমগ্ৰ দেশৰ লগতে সমগ্ৰ বিশ্বই ইতিমধ্যে দেখিছে আৰু সেইটোৰ সহায় এইবুলি লাভ কৰিছে বুলি ক'ব বিচৰা হৈছে আৰু ৰাজনৈতিক বিশ্লেষক মহলেও এই কথা দাবী কৰে আহোম ৰাজত্বকালৰ মৈদামক বিশ্ব ঐতিহ্যশৈলী কৰাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি প্ৰচেষ্টা ল'লে আৰু এই ক্ষেত্ৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যি বিশেষ উদ্যোগ গ্ৰহণ কৰিলে ইউনেস্কো হেৰিটেজ বা ঐতিহ্যস্থলী কৰাৰ ক্ষেত্ৰত মৈদামক সেই লৈ প্ৰক্ৰিয়া চলি আছে আৰু সেইটোৰ এটা সুফল এইবুলি নিৰ্বাচনত শাসকীয় বিজেপিয়ে গ্ৰহণ কৰিল নেকি বুলিও এক চৰ্চা হ'ল এইবুলি লোকসভা নিৰ্বাচনত আৰু চাহ বাগিচাত হিতাধিকাৰীৰ যি প্ৰভাৱ বিজেপি শাসকীয় বিজেপিয়ে যি হিতাধিকাৰীৰ সৃষ্টি কৰিছিল বা কৰিছে তাৰ সফলতা বা তাৰ সুফল এইবুলি লোকসভাৰ নিৰ্বাচনটোত পৰা বুলিও বিভিন্ন মহলে দাবী কৰিব বিচাৰে আৰু বিজেপিৰ শক্তিশালী যি কেডাৰ বেচ সেই কেডাৰ বেচেৰে প্ৰতিটো ঘৰে ঘৰে প্ৰান্তে প্ৰান্তে যোৱাৰ ক্ষেত্ৰত সহায় কৰিল সাধাৰণতে এইবুলি দেখা গৈছে যে বিৰোধী কংগ্ৰেছ আৰু অন্যান্য যিসমূহ তেওঁলোকৰ সংগী দল আছে সেইসকলে দাবী কৰিছিল যে সংসদৰ মজিয়াত নিমাতী কন্যা হিচাপে থকা তপন কুমাৰ গগৈক কি কাৰণত ৰাইজে ভোট দিব লাগে বুলি তাত প্ৰচাৰ চলোৱা দেখা গৈছিল তাৰ বিপৰীতে গৌৰৱ গগৈ সংসদৰ মজিয়াত উদাত্ত ভাষণ দিয়াৰ বিষয়টো লৈ পেলাই যোৰহাটত বিৰোধী কংগ্ৰেছে তালফাল লগাই তাত প্ৰচাৰ চলাইছিল সেই এক প্ৰভাৱ দেখা গৈছে কিন্তু তাৰ বিপৰীতে বিজেপিয়ে শক্তিশালী কেডাৰ বেচ বুথ লেভেলৰ পৰা আৰম্ভ কৰি শীৰ্ষ পৰ্যায়লৈকে তাত নিৰ্বাচনী প্ৰচাৰ চলোৱাটো এটা কি ফেক্টৰ হিচাপে বিবেচিত হ'ল আৰু তাৰ লগতে দেখা গৈছে যে যোৰহাটত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰী পীযুষ হাজৰিকা যেনেধৰণে তাত অহৰহ নিৰলসভাৱে তাত কাম কৰিছিল বা নিৰ্বাচনী প্ৰচাৰ চলাইছিল বহুসংখ্যক মন্ত্ৰী বহুসংখ্যক বিধায়ক দৰ্জনৰ হিচাপত বিধায়কে যোৰহাট সমষ্টিত বাহৰ পাতি নিৰ্বাচনী প্ৰচাৰ চলাইছিল আৰু সেইটোৰ প্ৰভাৱো এইবুলি লোকসভা নিৰ্বাচনটোত পেলোৱা দেখা গ'ল কিন্তু সৰ্বশেষত কোনে শেষ আহিব দুই গগৈৰ মাজত তপন গগৈ নে গৌৰৱ গগৈ সেইটো কাইলৈ দিনটোলৈকে অপেক্ষা কৰিব লাগে মাজত মাত্ৰ এটা নিশা বাকী এতিয়া এই যোৰহাট লোকসভা সমষ্টিৰ ইতিবৃত্ত আপোনালোকৰ সমুখত কিয়দাংশ জনাব বিচাৰিছোঁ যে প্ৰতিটো লোকসভা নিৰ্বাচনত আচলতে এই ঐতিহাসিক যোৰহাট সমষ্টিৰ পৰা কোনে জয়ী হৈ সংসদৰ মজিয়ালৈকে গৈছিল তাৰ ভিতৰত আমি ক'ব বিচাৰিম যে 2019ৰ যি লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল 2019ত তাত ভোটদানৰ হাৰ আছিল 77
0.50%. আৰু এই সমষ্টিত তপন কুমাৰ গগৈক বিজেপিৰ তৰফৰ পৰা প্ৰক্ষেপ কৰা গৈছিল আৰু তপন কুমাৰ গগৈয়ে তাত লাভ কৰিছিল 543,288টা ভোট আৰু তপন গগৈয়ে লাভ কৰা ভোটৰ হাৰ আছিল 51.35%. আৰু এই নিৰ্বাচনটোতেই কংগ্ৰেছৰ সুশান্ত বৰগোহাঁইক প্ৰক্ষেপ কৰা হৈছিল আৰু প্ৰশান্ত সুশান্ত বৰগোহাঁই লাভ কৰিছিল 460,635টা ভোট আৰু সুশান্ত বৰগোহাঁই লাভ কৰা ভোটৰ হাৰ আছিল 43.54%। কংগ্ৰেছৰ এইগৰাকী সুশান্ত বৰগোহাঁইক প্ৰক্ষেপ কৰাৰ বিপৰীতে CPIMৰ তৰফৰ পৰা প্ৰক্ষেপ কৰা গৈছিল কনক গগৈ। কনক গগৈ লাভ কৰিছিল 17,849টা ভোট আৰু তেওঁ লাভ কৰা ভোটৰ হাৰ আছিল 1.69%। আৰু 2014ত তাত বিজেপিৰ পৰা কামাখ্যা প্ৰসাদ তাছাক টিকট দিয়া হৈছিল আৰু কামাখ্যা প্ৰসাদ তাছাই লাভ কৰিছিল 456,420টা ভোট। কংগ্ৰেছৰ তৰফৰ পৰা বিজয় কৃষ্ণ সন্দিকৈক 2014ত টিকট প্ৰদান কৰা হৈছিল আৰু বিজয় কৃষ্ণ সন্দিকৈয়ে লাভ কৰিছিল 3,54,000টা ভোট। এতিয়া আমি আপোনালোকৰ সন্মুখত এই যোৰহাট সমষ্টিৰ ইতিবৃত্ত জনাইছোঁ যে 1952ত কংগ্ৰেছৰ দেৱেশ্বৰ শৰ্মাক টিকট দিয়া হৈছিল আৰু দেৱেশ্বৰ শৰ্মা এই যোৰহাট লোকসভা সমষ্টিৰ পৰাই লোকসভাৰ নজিয়ালৈকে জয়ী হৈ যাবলৈ সক্ষম হৈছিল। পৰৱৰ্তী নিৰ্বাচন 1957ত মফিদা আহমেদক কংগ্ৰেছে টিকট দিছিল আৰু মফিদা আহমেদ জয়ী হৈ গৈছিল। পৰৱৰ্তী নিৰ্বাচন 1962 আৰু 1967ত অনুষ্ঠিত হৈছিল আৰু প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টীৰ ৰাজেন্দ্ৰনাথ বৰুৱাক টিকট প্ৰদান কৰা হৈছিল আৰু ৰাজেন্দ্ৰনাথ বৰুৱা এই দুয়োটা নিৰ্বাচনতে 1962 আৰু 1967 দুয়োটাতে জয়ী হৈ লোকসভাৰ মজিয়ালৈকে গৈছিল। তাৰ পাছৰ নিৰ্বাচন 1971 তাৰ পাছৰ নিৰ্বাচন 1977 এই দুয়োটা নিৰ্বাচনত প্ৰয়াত অসমৰ মুখ্যমন্ত্ৰী তিনিবাৰৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ তাত কংগ্ৰেছৰ হৈ টিকট লাভ কৰিছিল আৰু তৰুণ গগৈ যোৰহাট লোকসভা সমষ্টিৰ পৰা 1971 আৰু 1977ত জয়ী হৈ সাংসদ হৈছিল। পৰৱৰ্তী নিৰ্বাচন 1985ত নিৰ্দলীয় হিচাপে পৰাগধৰ চলিহা তাত জয়ী হৈ গৈছিল আৰু তাৰ পাছৰ যিকেইটা নিৰ্বাচন ছটা নিৰ্বাচন অনুষ্ঠিত হৈছিল 1991, 1996, 1998, 1999, 2004 আৰু 2009 যি ছটা নিৰ্বাচন অনুষ্ঠিত হৈছিল কংগ্ৰেছৰ বলিষ্ঠ নেতা বিজয় কৃষ্ণ সন্দিকৈক তাত টিকট প্ৰদান কৰা হৈছিল আৰু বিজয় কৃষ্ণ সন্দিকৈ এই ছটা নিৰ্বাচনতে জয়ী হৈ লোকসভাৰ মজিয়ালৈকে গৈছিল। পৰৱৰ্তী নিৰ্বাচন 2014ত বিজেপিৰ তৰফৰ পৰা কামাখ্যা প্ৰসাদ তাছাক টিকট দিয়া হৈছিল আৰু কামাখ্যা প্ৰসাদ তাছা জয়ী হৈ লোকসভাৰ মজিয়ালৈকে গৈছিল। পৰৱৰ্তী নিৰ্বাচনত তপন কুমাৰ গগৈক বিজেপিয়ে টিকট দিলে 2019ত আৰু তেওঁ জয়ী হৈ গ'ল আৰু এইবেলিও তপন কুমাৰ গগৈকে টিকট প্ৰদান কৰা হৈছে কিন্তু তপন গগৈৰ বিপৰীতে কংগ্ৰেছে প্ৰক্ষেপ কৰিল গৌৰৱ গগৈক। এইটোৱেই হ'ল যোৰহাট লোকসভা সমষ্টি। মাজত মাত্ৰ এটা নিশা, কাইলৈ পুৱা 8 বজাৰ পৰা ভোট গণনা। এতিয়া কথা হ'ল সকলোৱে মুখে মুখে অলিয়ে গলিয়ে ৰাস্তাই ঘাটে বজাৰে সকলোতে এই গৌৰৱ গগৈ জিকিবনে তপন গগৈ যোৰহাট সমষ্টিক লৈ যি আলোচনা সেইটোৰ সমাপ্তি ঘটিব কাইলৈ দিনটো। আমি অপেক্ষা কৰিছোঁ, আপোনালোকে অপেক্ষা কৰক, প্ৰতিটো মুহূৰ্তৰ খবৰ আপোনালোকৰ সন্মুখত দাঙি ধৰিম। এতিয়ালৈ ইমানেই। আন এটা সমষ্টিৰ বিস্তৃত ব্যাখ্যালৈ আন এক প্ৰতিবেদনত মই বিজু কুমাৰ ডেকাই উপস্থিত হ'ম। এতিয়ালৈ ইমানেই, নমস্কাৰ।